মোৰ 25 দিন আছিলে কাৰ্যকাল 20 আগষ্টলৈকে মই যেতিয়া দেখিছোঁ যে 25 দিন থকাৰ আগতে যেতিয়া এজন মানুহক আকৌ মোৰ বস্তুতে বা মোৰ ঠাইত যেতিয়া স্থলাভিষিক্ত কৰিছে সেইকাৰণে মই ভাবিছোঁ যে মই অব্যাহতি ল'বলৈ সাজু হৈছোঁ কিন্তু যিহেতু গোটেই ঘটনাটোত মোৰ কাৰণে অকণমান অস্বস্তিকৰ হৈছে মোৰ যি বিদায়ৰ সময় তাতকৈ আগতেই মই তেখেতক চাৰ্জ দি পেলাই মই ইয়াৰ পৰা যাব খুজিছোঁ নমস্কাৰ মই উৎপল এয়া মিৰ্জাপুৰৰ আসন নে এখন বিশ্ববিদ্যালয়ৰ আসন মিৰ্জাপুৰৰ আসন দখলৰ দৰে চেষ্টা চলিল নেকি গুৱাহাটী বিশ্ববিদ্যালয়তো বহুল চৰ্চিত ৱেব ছিৰিজ মিৰ্জাপুৰৰ চকীখন দখল কৰিবলৈ কোনে কি কৰা নাই কিন্তু এয়াতো মিৰ্জাপুৰ নহয় এয়া এখন বিশ্ববিদ্যালয়ৰ এটা উপাচাৰ্যৰ পদ যি পদত নিযুক্ত হোৱাৰ আছে নিৰ্দিষ্ট সময় আৰু নীতি নিয়ম লাগে বুলি ক'লেই কোনোবাই গাৰ জোৰেৰে এই পদবী কাঢ়ি নিব নোৱাৰে কিন্তু ইয়াৰ সম্পূৰ্ণ ওলোটা এক ঘটনা কেনেকৈ সংঘটিত হ'বলৈ পালে বিশ্ববিদ্যালয়খনত কি মন্ত্ৰৰ বলত এগৰাকী উপাচাৰ্যৰ কাৰ্যকাল শেষ নহওঁতেই আন এগৰাকী উপাচাৰ্যৰ নিয়োগ হ'ব পাৰে এয়াতো নিৰ্বাচনী খেলা নহয় যে সংখ্যাগৰিষ্ঠতাৰ বলত এনে এটা পদবীত ৰাতিটোৰ ভিতৰতে অধিষ্ঠিত হৈ যাব পাৰি বা এয়াতো বাপেকৰ চকী নহয় যে পুতেক আহি বহি যাব পাৰে তেন্তে কেনেকৈ সংঘটিত হ'ল এই ঘটনা অৱসৰলৈ 25টা দিন বাকী থকাৰ পাছতো বৰ্তমানৰ উপাচাৰ্যগৰাকীয়ে হঠাৎ জানিব পাৰিলে যে তেওঁৰ পদবীটো আৰু নাই কাৰণ সেই পদবীটো আন কোনো ব্যক্তিক গতাই দিয়া হৈছে এয়া কেনেকৈ সম্ভৱ এগৰাকী ব্যক্তিৰ কাৰ্যকাল অন্ত নপৰোঁতে আন এগৰাকী ব্যক্তিক কেনেকৈ দায়িত্ব দিব পাৰে এখন বিশ্ববিদ্যালয়ৰ একে সময়তে দুজনকৈ উপাচাৰ্য কেনেকৈ থাকিব পাৰে এই অনৈতিক কাৰ্য কিয় সংঘটিত কৰিলে সদ্যবিদায়ী ৰাজ্যপাল গোলাপচান্দ কাটাৰিয়াই যোৱা 29 জুলাইত গুৱাহাটী বিশ্ববিদ্যালয়ৰ ৰাজনীতি বিজ্ঞান বিভাগৰ অধ্যাপক ডক্টৰ ননীগোপাল মহন্তক উপাচাৰ্যৰূপে শপথ বাক্য পাঠ কৰোৱাই ৰাজ্যপাল গোলাপচান্দ কাটাৰিয়াই আৰু এইগৰাকী ৰাজ্যপাল গোলাপচান্দ কাটাৰিয়াৰ আছিল 5ৰ দিনা ৰাজ্যপাল ৰূপে অসমত শেষৰ দিন অৰ্থাৎ গোলাপচান্দ কাটাৰিয়াই অসম এৰাৰ পূৰ্বে ননীগোপাল মহন্তক শপত বাক্য পাঠ কৰোৱাই থৈ গ'ল গুৱাহাটী বিশ্ববিদ্যালয়ৰ উপাচাৰ্যৰূপে অথচ যিগৰাকী ব্যক্তিয়ে ইতিমধ্যে উপাচাৰ্যৰূপে কাৰ্যনিৰ্বাহ কৰি আছে তেওঁৰ কাৰ্যকাল অন্ত পৰাই নাই আৰু 25টা দিন এতিয়াও বাকী শপত ল'লে যেতিয়া ননীগোপাল মহন্ত বিশ্ববিদ্যালয়খনৰ উপাচাৰ্য তেন্তে কি কৰিব কাৰ্যনিৰ্বাহ কৰি থকা উপাচাৰ্যগৰাকীয়ে আজি সামাজিক মাধ্যমযোগে বিশ্ববিদ্যালয়খনৰ উপাচাৰ্য প্ৰতাপজ্যোতি সন্দিকৈয়ে তেওঁৰ পদবী এৰাৰ সিদ্ধান্তৰ কথা অৱগত কৰে সংবাদ মাধ্যমৰ সন্মুখত 14 আগষ্টত নতুন উপাচাৰ্য ননীগোপাল মহন্তক কাৰ্যভাৰ অৰ্পণ কৰিব বুলিও জনায় প্ৰতাপজ্যোতি সন্দিকৈয়ে মোৰ 25 দিন আছিলে কাৰ্যকাল 20 আগষ্টলৈকে যোৱা 29 জুলাইত যিহেতু নতুন ভাইচ চেঞ্চেলৰ নাম দিয়া হৈছে আৰু লগতে সেইদিনা নতুন ভাইচ চেঞ্চেলৰ শপত গ্ৰহণো হৈ গৈছে ৰাজভৱনত গতিকে যিহেতু সাধাৰণতে 25 দিন থকাৰ আগতে এনেকুৱা ধৰণে আগতে কেতিয়াও হোৱা নাছিল 25 আৰু শপত গ্ৰহণ কৰাৰ লগে লগে ঘটনাটো এনেকুৱা হৈছে তেখেতে ঠিক উপাচাৰ্যৰ দায়িত্ব পোৱা নিচিনাই হয় যদিও তেওঁ জইন কৰাৰ এটা কথা আছে মানে কাৰ্যভাৰ গ্ৰহণ কৰিব লাগিব আহি পেলাই মই যেতিয়া দেখিছোঁ যে 25 দিন থকাৰ আগতেই যেতিয়া এজন মানুহক আকৌ মোৰ বস্তুতে বা মোৰ ঠাইত যেতিয়া স্থলাভিষিক্ত কৰিছে সেইকাৰণে মই ভাবিছোঁ যে মই অব্যাহতি ল'বলৈ সাজু হৈছোঁ আৰু তেখেতক মাতি আনি মই কথা পাতিছোঁ যদি লয় তেখেতে দায়িত্ব মই সোনকালে দিব পাৰোঁ আৰু সেইমৰ্মে তেখেতে 14 তাৰিখে ল'ব পাৰিম বুলি কৈছে মোক মই 14 তাৰিখে দিবলৈ সাজু হৈছোঁ সেইটোৱে কিন্তু যিহেতু গোটেই ঘটনাটোত মোৰ কাৰণে অকণমান অস্বস্তিকৰ হৈছে কাৰণ সাধাৰণতে ইয়াৰ আগতে আমি যিমান দেখি আছিলোঁ গুৱাহাটী বিশ্ববিদ্যালয়তে মই আজি 42 বছৰ আছোঁ ছাত্ৰ হিচাপে শিক্ষক হিচাপে 5 বছৰ ভাইচ চেঞ্চেলাৰ হিচাপে আগৰবিলাক যেতিয়া এপইণ্টমেণ্ট হয় ভাইচ চেঞ্চেলাৰ নতুন উপাচাৰ্য এজনৰ সাধাৰণতে দুদিন বা এদিনৰ আগতে আমি গম পাওঁ পুৰণাজন যায় নতুনজন আহে তেনেকুৱা কথা কিন্তু এইবাৰতো গোটেই প্ৰক্ৰিয়াটোৱে বহুত আগৰ পৰা আৰম্ভ হৈছে ভাইচ চেঞ্চেলাৰৰ কাৰণে ইণ্টাৰভিউ হৈছিলে মে' মাহতে তাৰপিছত এতিয়া ডিক্লেৰেশ্যনো হ'ল 25 দিনৰ আগতেই গতিকে গোটেই কথাটো অকণমান ঠিক আগৰ নিচিনা হৈ থকা নাই অলপ বেলেগ ধৰণৰ পালোঁ মই নিজেই আৰু মোৰ কাৰণে অকণমান অসুবিধাজনকো হৈছে যিহেতু এজন ভাইচ চেঞ্চেলাৰৰ নাম শপত গ্ৰহণৰ সৈতে তেওঁ কৰিছে আৰু মই দায়িত্বটোত আছোঁ সেয়ে মই কথাখিনি তেনেকৈ কৈছোঁ যে তেখেতে যদি দায়িত্ব লয় সোনকালে আহি মই দিবলৈ প্ৰস্তুত হৈ আছোঁ কিন্তু এটা কথা ঠিক যে মই যিহেতু নিজে নিশ্চিত আছিলোঁ যে 20 তাৰিখলৈকে মোৰ চাকৰি আছে আৰু সেইকাৰণে মই যিখিনি কাম মোৰ কৰিবলগীয়া আছিলে এজন শেষ পৰ্যায়তো মোৰ কিছুমান কাম সামৰি যাবলগীয়া কথা আছে সেইখিনি কৰিবলৈ মই সচেষ্ট হৈছিলোঁ সেইখিনি কৰিও আছিলোঁ মই যিহেতু গতিকে এইকেইদিন মই খৰতকৈ সেই কামখিনি কৰি পেলাই মই চাৰ্জ দিব খুজিছোঁ মই 5 বছৰৰ কাৰণে চাকৰি পাইছোঁ নহয় জানো 5 বছৰৰ কাৰণে চাকৰি পাইছোঁ আৰু এইটো মোৰ শেষ চাকৰি ইয়াৰ পিছত আৰু মই চাকৰি বিচৰা নাই বিচৰা হ'লে মই গুৱাহাটী বিশ্ববিদ্যালয়ৰ আৰু এবাৰ উপাচাৰ্য পদ বিচাৰিব পাৰিলোঁহেঁতেন মই নাই বিচৰা মোৰ চাকৰি শেষ আৰু মই মোৰ কাৰ্যকাল ভাবোঁ যে 20 তাৰিখে শেষ হ'লহেঁতেন
যোৱা সময়খিনিত গুৱাহাটী বিশ্ববিদ্যালয়ৰ যিখিনি উন্নয়ন, মই নকওঁ যে ইয়াত নিগেটিভ কিবা হোৱা নাই বা নেতিবাচক কিবা ঘটনা হোৱা নাই, কিন্তু পজিটিভভাৱে আমি যিখিনি কাম কৰিছোঁ গুৱাহাটী বিশ্ববিদ্যালয়ক আমি A+ গ্ৰেডলৈ নাকৰ উন্নত কৰিছোঁ, আমি এখন ISO চাৰ্টিফিকেশ্যনৰ কাৰণে আমি সক্ষম হৈছোঁ, বিশ্ববিদ্যালয়ৰ নেচাৰ ইণ্ডেক্সত আমাৰ পইণ্ট ভাল, NIFOটো আমাৰ ৰেংক যথেষ্ট ভাল হৈ আছে, এইবাৰ আমি আৰু ভাল ৰেংক আশা কৰিছোঁ, বিশ্ববিদ্যালয়ৰ ভিতৰৰ আন্তঃগাঁথনি উন্নয়ন হৈছে, অন্যান্য বস্তুবিলাকৰ উন্নয়ন হৈছে, কেম্পাছটো আমি আগতকৈ সুৰক্ষিত আৰু আগতকৈ আমি সুন্দৰ কৰি তুলিছোঁ, গতিকে এই গোটেইখিনিৰ ক্ৰেডিটেৰে মই বা যিখিনি ঘটনা হ'ল এইখিনিৰে সৈতে মই আনন্দেৰে ইয়াৰ পৰা যাব পাৰিলে মোৰ ভাল লাগিলহেঁতেন। আৰু মোৰ যিহেতু বিশ্ববিদ্যালয়ৰ লগত যিটো মানে সংযোগ বা মোৰ যিটো সম্পৰ্ক, এই সম্পৰ্কটো এদিনীয়া নহয়, মই ছাত্ৰ হিচাপে 1981 চনৰ আগষ্ট মাহত ইয়ালৈ আহিছিলোঁ, 1981 চনৰ আগষ্ট মাহত আহিছিলোঁ আৰু 2024 আগষ্ট মাহত মই ইয়াৰ পৰা যামগৈ, প্ৰায় 43 বছৰ, সম্পূৰ্ণ 43 বছৰৰ যিটো মোৰ সম্পৰ্ক গুৱাহাটী বিশ্ববিদ্যালয়ৰ লগত, এইটো সম্পৰ্কৰ কাৰণেহে মই বিশ্ববিদ্যালয়খনৰ লগত মানে যথেষ্ট নিজকে আত্মীয় অনুভৱ কৰোঁ। আৰু মই এই 5টা দিনো কাম কৰি যাম বুলিয়ে ভাবিছিলোঁ আচলতে, মানে 20 তাৰিখলৈকে সেইটো এটা মোৰ বুলি ভাবিছিলোঁ, কিন্তু যিহেতু 25 দিনৰ আগতেই এজন ভাইচ চেঞ্চেলৰ নাম উচ্চাৰণ হৈ গ'ল বা তেখেতক শপত গ্ৰহণ কৰোৱা হ'ল, গতিকে তেখেতৰো যাতে একো অসুবিধা নহয় সেইকাৰণে ভাবি মই মোৰ যি বিদায়ৰ সময় তাতকৈ আগতেই মই তেখেতক চাৰ্জ দি পেলাই মই ইয়াৰ পৰা যাব খুজিছোঁ। ইয়াৰ পূৰ্বে কোনো উপাচাৰ্যই এনেদৰে আক্ষেপ প্ৰকাশ কৰিব লগা হোৱা নাছিল। ডক্টৰ নন্দীগোপাল মহন্ত গুৱাহাটী বিশ্ববিদ্যালয়ৰ উপাচাৰ্য নিৰ্বাচিত হোৱাৰ দিনটোৰ পৰাই সামাজিক মাধ্যমত বিতৰ্ক অব্যাহত আছে। দি ক্ৰছকাৰেণ্টেও কালি বাতৰি প্ৰকাশ কৰিছিলোঁ কেনেকৈ 25 দিন বাকী থকাৰ পূৰ্বেই নতুন উপাচাৰ্য নিযুক্তি দিয়া হ'ল গুৱাহাটী বিশ্ববিদ্যালয়ত, অৰ্থাৎ মহন্ত লবিত নতজানো হৈ প্ৰতাপজ্যোতি সন্দিকৈয়ে নিজৰ পদবী এৰিবলৈ বাধ্য হৈছে। যিখন বিশ্ববিদ্যালয়ক লৈ ডক্টৰ ভূপেন হাজৰিকাই গাইছিল জিলিকাব লুইতৰে পাৰ, সেইখন বিশ্ববিদ্যালয়ক যুগ যুগলৈ কালিমা সানিলে একাংশ ক্ষমতালোভী স্বাৰ্থপৰ লোকে। বিষয়টোত মাত মাতিবনে অসমৰ মুখ্যমন্ত্ৰী শিক্ষামন্ত্ৰীয়ে? এই বিতৰ্কিত বিষয়টোত শুভেচ্ছা জনোৱা আছুৱে মাত মাতিবনে এতিয়া, নে সকলোৱে এই অনৈতিকতাক মানি লৈছে? মহন্তৰ প্ৰতি কিয় এই বিশেষ ফেভাৰ? চাওক কোন এইগৰাকী ডক্টৰ ননীগোপাল মহন্ত। বিজেপিৰে কি সম্পৰ্ক অধ্যাপক ননীগোপাল মহন্তৰ? কি সম্পৰ্ক RSSৰ সৈতে? অধ্যাপক হৈও কেনেকৈ বিজেপিৰ সভাত অংশ লয় ননীগোপাল মহন্তই? ননীগোপাল মহন্ত গুৱাহাটী বিশ্ববিদ্যালয়ৰ উপাচাৰ্যৰ দায়িত্ব কিয়? মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰে ঘনিষ্ঠতা, অধ্যাপক হৈও বিজেপিৰ সভাত অংশগ্ৰহণ, দলৰ দায়িত্ব পালন, ঘনিষ্ঠ সম্পৰ্ক RSSৰ সৈতেও, যাৰ গ্ৰন্থ উন্মোচন কৰিবলৈ আহে RSSৰ প্ৰমুখ মোহন ভাগৱত, সেইজন অধ্যাপক ননীগোপাল মহন্তক এইবাৰ গুৱাহাটী বিশ্ববিদ্যালয়ৰ উপাচাৰ্যৰ দায়িত্ব। জানি লওক ঐতিহ্যমণ্ডিত গুৱাহাটী বিশ্ববিদ্যালয়ৰ এইগৰাকী নতুন উপাচাৰ্যৰ কি সম্পৰ্ক আছে বিজেপি আৰু RSSৰ লগত। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ দীৰ্ঘকালৰ ঘনিষ্ঠ অধ্যাপক ননীগোপাল মহন্ত, গুৱাহাটী বিশ্ববিদ্যালয়ৰ ৰাজনীতি বিজ্ঞান বিভাগৰ অধ্যাপকগৰাকী, মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ মন্ত্ৰণাদাতা হিচাপেও চৰ্চিত মানুহৰ মাজত। 2015 চনত হিমন্ত বিশ্ব শৰ্মাই ত্যাগ কৰিছিল কংগ্ৰেছ। 2016 চনত অসমত প্ৰথমবাৰলৈ গঠন হ'ল বিজেপি চৰকাৰ, আৰু তাৰ পাছতে বিজেপিৰ সভাত প্ৰথমবাৰলৈ এইদৰে দেখা গ'ল অধ্যাপক ননীগোপাল মহন্তক। কেৱল সভাত অংশগ্ৰহণেই নহয়, বিজেপিৰ আনুষ্ঠানিক দায়িত্বও গ্ৰহণ কৰিছিল অধ্যাপক ননীগোপাল মহন্তই। ননীগোপাল মহন্তই পালন কৰিছিল ৰাজ্যিক বিজেপিৰ কৰ্ম পৰিকল্পনা বিভাগৰ নীতি গৱেষণা সমিতিৰ সদস্যৰ দায়িত্ব। সিমানেই নহয়, ৰাষ্ট্ৰীয় বিজেপিৰ কাৰ্যসূচীতো আছিল ননীগোপাল মহন্তৰ অৱদান। 2017 চনৰ 5 ছেপ্টেম্বৰত দিল্লীত অনুষ্ঠিত নেডাৰ বৈঠকত ঘোষকৰ দায়িত্ব পালন কৰিছিল অধ্যাপক মহন্তই। শিক্ষক দিৱসৰ দিনটোত অধ্যাপকগৰাকীয়ে ৰাষ্ট্ৰীয় বিজেপিৰ নেতা অমিত শ্বাহকে ধৰি উত্তৰ পূবৰ নেতাৰ অংশগ্ৰহণত অনুষ্ঠিত বৈঠকত পালন কৰিছিল ঘোষকৰ দায়িত্ব। এইজন ননীগোপাল মহন্তৰ এখন গ্ৰন্থ উন্মোচনী সভাত অংশ লৈছিল RSS প্ৰমুখ মোহন ভাগৱতেও। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ দীৰ্ঘকালীন ঘনিষ্ঠ, বিজেপি RSSৰে সুসম্পৰ্ক থকা ননীগোপাল মহন্তক শেহতীয়াকৈ ৰাজ্য চৰকাৰে প্ৰদান কৰিছিল শিক্ষা বিভাগৰ উপদেষ্টা পদ। এইবাৰ সেইজন ননীগোপাল মহন্তক দায়িত্ব দিয়া হ'ল গুৱাহাটী বিশ্ববিদ্যালয়ৰ উপাচাৰ্যৰ পদবী। লক্ষণীয়ভাৱে
বিভিন্ন সময়ত আর এস এস বিজেপিৰে সুসম্পৰ্ক থকা লোকক এনেধৰণৰ পদবীত নিযুক্তি দিয়াৰ অভিযোগ উত্থাপন হৈ আহিছে। আর এস এছৰ সহযোগী সংগঠনৰ সাংগঠনিক দায়িত্বও কলেজ বিশ্ববিদ্যালয়ৰ অধ্যাপক অধ্যাপিকাই পালন কৰিছে। তেনে কিছুমান বিতৰ্কৰ মাজত অধ্যাপক ননিগোপাল মহন্তক গুৱাহাটী বিশ্ববিদ্যালয়ৰ উপাচাৰ্য হিচাপে নিযুক্তি দিয়া বিষয়টো মানুহৰ মাজত চৰ্চাৰ কেন্দ্ৰবিন্দু হৈ পৰিছে। নিউজ ডেস্ক রিপোর্ট, দি ক্রস কারেন্ট।